হেল্ল' ষ্টুডেণ্ট ৱেলকাম বেক টু মাই ইউটিউব চেনেল মেটছ একাডেমি উত বিদি চ' ষ্টুডেণ্ট আজি মই তোমালোকৰ কাৰণে কেইটামান চিলেক্টিভ কুৱেশ্যন লৈ আহিছোঁ চেপ্তাৰ নম্বৰ টুৱেলভ আৰু চেপ্তাৰ নম্বৰ থাৰ্টিনৰ চ' চাপ্টাৰ নম্বৰ টুৱেলভৰ পৰা তোমালোকৰ ছিক্স মাৰ্কৰ কুৱেশ্যন আহিব দুটা তাৰ ভিতৰত অ' থাকিব চ' তোমালোকৰ যিকোনো এটা কুৱেশ্যনহে কৰিব লাগিব চ' ছিক্স মাৰ্কৰ কাৰণে মই এইকেইটা কুৱেশ্যন তোমালোকৰ চিলেক্টিভ কৰি দিছোঁ এইকেইটা কুৱেশ্যন চালে তোমালোকৰ হাণ্ড্ৰেড পাৰ্চেণ্ট কমন আহিব চ' চ' এট ফাৰ্ষ্ট চেপ্তাৰ নম্বৰ টুৱেলভ লিনিয়াৰ প্ৰগ্ৰামিং চ' লিনিয়াৰ প্ৰগ্ৰেমিঙৰ এক্সাৰচাইজেছ হোৱাৰ টুৱেলভ পইণ্ট ওৱান টুৱেলভ পইণ্ট টু দুটা এক্সাৰচাইজ আছে দুটাৰ পৰা তোমালোকে যিকোনো এটা এক্সাৰচাইজ মেইনলি তোমালোকে টুৱেলভ পইণ্ট ওৱান যদি এক্সাৰচাইজটো ভালকৈ চাই দিয়া তেতিয়াহ'লে যিকোনো ধৰণৰ কুৱেশ্যন দিলে তোমালোকে চল্ভ কৰিব পাৰিবা চ' মেইনলি তোমালোকে টুৱেলভ পইণ্ট ওৱান টু এট ফাৰ্ষ্ট চল্ভ কৰিবলৈ চেষ্টা কৰিবা কাৰণ তাৰ পৰা কুৱেশ্যন দিয়াৰ বেছি চান্স থাকে আৰু মেক্সিমাম কুৱেশ্যন তাৰ পৰা দিব হয়তো চাগে আজিলৈকে যিমান কুৱেশ্যন আহিছে মেক্সিমাম কুৱেশ্যন টুৱেলভ পইণ্ট ওৱানৰ পৰা দিছে আৰু টুৱেলভ পইণ্ট ওৱানৰ পৰা এটা কুৱেশ্যন টুৱেলভ পইণ্ট টুৰ পৰা এটা কুৱেশ্যন অৰ থাকে আৰু বেছিভাগ দেখা গৈছে যে টুৱেলভ পইণ্ট ওৱানৰ পৰা দুটা কুৱেশ্যন দিয়ে দুটাই অ'ৰ থাকে যেনে ইয়াত দুটা কুৱেশ্যন থাকিব দুটাৰ ভিতৰত তুমি যিকোনো এটা কুৱেশ্যন কৰিবা গতিকে টুৱেলভ পইণ্ট টুৰ পৰা কুৱেশ্যন কেতিয়াবাহে দিয়ে গতিকে মেইন ইম্পৰ্টেণ্ট চাপ্টাৰ হ'ল টুৱেলভ পইণ্ট ওৱান তোমালোকে টুৱেলভ পইণ্ট ওৱান চাপ্তাৰটো যদি ভালকৈ চাই দিয়ে তেতিয়াহ'লে তোমালোকে ছিক্স মাৰ্কৰ কুৱেশ্যন ধুনীয়াকৈ কৰিব পাৰিবা আৰু কুৱেশ্যনৰ পেটাৰ্ণ ছেইম মেথডটো একেধৰণৰ গতিকে যিকোনো এটা বা দুটা কুৱেশ্যন যদি তোমালোকে ভালকৈ চাই দিয়া তেতিয়াহ'লে যিকোনো ধৰণৰ কুৱেশ্যন দিলে তোমালোকে পাৰিবা চ' তথাপিও মই তোমালোকৰ কাৰণে কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন আনিছোঁ চোৱা টুৱেলভ পইণ্ট ওৱানৰ এক্সাম্পল নাম্বাৰ থ্ৰী আৰু ফ'ৰ এই দুটা কুৱেশ্যন ভালকৈ চাবা কাৰণ এইটো ইয়াৰ কুৱেশ্যন আগতো আহিছে গতিকে ৰিপিট কৰিব পাৰে ছ' থ্ৰী আৰু ফ'ৰ ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকৰ কাৰণে আৰু থ্ৰী আৰু ফ'ৰ কৰাৰ লগে লগে এই দুটা কুৱেশ্যন যদি ছল্ভ কৰা বাকী কুৱেশ্যনবোৰো তোমালোকৰ ইজি হৈ যাব বাকীবোৰ তোমালোকে পাৰিবা ছেইম মেথড ছেইম ছ' কুৱেশ্যন নম্বৰ এক্সাৰচাইজৰ পৰা টুৱেলভ পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ থ্ৰী চাবা ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ছ' এই কুৱেশ্যনকেইটা চোৱা এট ফাৰ্ষ্ট তোমালোকে টুৱেল্ভ পইণ্ট ওৱানৰ পৰা এইকেইটা কুৱেশ্যন চোৱাৰ লগে লগে বাকী থকা কুৱেশ্যনবোৰো তোমালোকে নিজে পাৰিবা ইয়াৰ পৰা তোমালোকে চব কুৱেশ্যন ছ'লভ কৰা দৰকাৰ নাই দুটা বা তিনিটা কুৱেশ্যন যদি ভালকৈ চাই দিয়া তেতিয়াহ'লে যিকোনো ধৰণৰ কুৱেশ্যন যদিও আহে তোমাৰ আউট অফ চিলেবা আউট অফ যদি বুক আহে তেতিয়াও তোমালোকে সেই কুৱেশ্যনবোৰ ছল্ভ কৰিব পাৰিবা জাষ্ট তোমালোকে মেথডটো মনত ৰাখিলে হ'ল কেনেকৈ চ'ল্ভ কৰিবা সেইটো মনত ৰাখিলে হ'ল গতিকে টুৱেলভ পইণ্ট ওৱান নম্বৰ চেপ্তাৰটো মই ইয়াতে ষ্টাৰ্ট মাৰ্ক দি দিছোঁ তোমালোকে এট ফাৰ্ষ্ট এইটো কৰিব এইটো মষ্ট ইম্পৰ্টেণ্ট চেপ্টাৰ ইয়াৰ পৰা ছিক্স মাৰ্ক তোমালোকে ধুনীয়াকৈ পাৰিবা আৰু তোমালোকৰ ন তাৰিখে যিটো এক্সাম হ'ব মেথছৰ গতিকে ফাৰ্ষ্ট ষ্টাৰ্টিঙতে তোমালোকে কুৱেশ্যন পোৱাৰ লগে লগে এই টুৱেলভ পইণ্ট ওৱানত যিটো কুৱেশ্যন লিনিয়াৰ প্ৰগ্ৰামিং লিনিয়াৰ প্ৰগ্ৰেমিং কুৱেশ্যনটো এটফাৰ্ষ্ট কৰিব ছিক্স মাৰ্ক ছিক্স নম্বৰ তোমালোকে এটফাৰ্ষ্ট কৰি ল'বা এইটো কাৰণ পিছলৈ কি হয় সময় নাথাকে গতিকে ছলভ কৰিব নোৱাৰা বা তোমালোকৰ কিছুমানৰ কনফিউজ লাগি যায় গতিকে এটাৰ্ষ্ট তোমালোকে এই ছিক্স নম্বৰৰ কুৱেশ্যনটো কৰিবা টুৱেলভ পইণ্ট ওৱানত লিনিয়াৰ প্ৰগ্ৰেমিঙৰ কুৱেশ্যনটো এডফাৰ্ষ্ট কৰিবা ঠিক আছে তেতিয়া তোমালোকে ছিক্স নম্বৰ একেবাৰে ধুনীয়াকৈ আগতীয়াকৈ পাই যাবা ছ' নেক্সট হোৱা টুৱেলভ পইণ্ট টু টুৱেলভ পইণ্ট টু মই তোমালোকক কৰিবলৈ বেছি জোৰ নিদিওঁ কাৰণ টুৱেলভ পইণ্ট টুৰ অকণমান টুৱেলভ পইণ্ট ওৱানতকৈ ড্ৰাফ হয় তথাপিও তোমালোকে কেইটামান মই চিলেক্টিভ চাবা ইয়াতে দি দিছোঁ চোৱা ছিক্স নাম্বাৰ এক্সাম্পলছ নাম্বাৰ এইট আৰু ছিক্স এই দুটা এক্সাম্পল চালে হৈ যাব আৰু এক্সাৰচাইজৰ পৰা ওৱান নম্বৰ থ্ৰী ফাইভ টেন এই চাৰিটা কুৱেশ্যন চাই দিলে হৈ যাব অৰ্থাৎ টুৱেলভ পইণ্ট ওৱান আৰু টুৱেলভ পইণ্ট টু তোমালোকে বেছি চাব লাগিব টুৱেলভ পইণ্ট ওৱান টুৱেলভ পইণ্ট টু নাচালেও চলিব যদি চোৱা তোমালোকে এই কুৱেশ্যনকেইটা চাই দিলে ছাফিচিয়েণ্ট আৰু নালাগে আৰু ইয়াৰ পৰা মিচেলিনিয়াছ কুৱেশ্যনো দিব পাৰে অৰ্থাৎ বিবিধ অনুশীলনৰ পৰাও দিয়ে কেতিয়াবা কেতিয়াবা যেনে এক্সাম্পল নাম্বাৰ নাইনটো তোমালোকে চাই ল'বা কুৱেশ্যন নম্বৰ টু থ্ৰী ফাইভ অৰ্থাৎ বিভিন্নখিনি কুৱেশ্যন নম্বৰ টু কুৱেশ্যন নম্বৰ থ্ৰী আৰু কুৱেশ্যন নম্বৰ ফাইভ চ' এইখিনি কুৱেশ্যন চাই দিলে তোমালোকে ছিক্স মাৰ্কৰ আনচাৰ ধুনীয়াকৈ কৰিব পাৰিব আৰু তোমালোকে ছিক্স নম্বৰ পাই যাবা এইটো একেবাৰে গেৰেণ্টেড চ' তোমালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট কমন ডাইৰেক্ট কুৱেশ্যনে পাবা মেক্সিমাম মানে ডাইৰেক্ট কুৱেশ্যন পোৱাৰ চান্স আছে বা কুৱেশ্যনটো যদিও অকণমান ভেলুবোৰ চেঞ্জ কৰিও দিয়ে তেতিয়াও তোমালোকে পাৰিবা জাষ্ট তোমালোকে মেথডটো মনত ৰাখিলে হ'ল আৰু তেতিয়া তোমালোকে ছিক্স নম্বৰ কৰিব পাৰিবা চ' লিনিয়াৰ প্ৰগ্ৰেমিঙৰ পৰা তোমালোকে ধুনীয়াকৈ ছিক্স মাৰ্ক পাই যাবা নেক্সট হ'ব প্ৰবিলিটি প্ৰবেলিটি চেপ্টাৰৰ পৰা তোমালোকে এটামান কুৱেশ্যন চাব লাগিব যেনে চ' প্ৰবেলিটি চেপ্টাৰৰ পৰা এই তিনিটা চেপ্টাৰ এক্সাৰচাইজ যদি ভালকৈ চাই দিয়া তেতিয়া তাৰ পৰা তোমালোকে কমন পাই যাবা কুৱেশ্যন চ' থাৰ্টিন পইণ্ট ওৱানৰ পৰা এক্সাম্পল নাম্বাৰ ছিক্স চাবা আৰু এক্সাৰচাইজ থাৰ্টিন পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ ওৱান ফ'ৰ ছিক্স টুৱেলভ থাৰ্টিন চ' এই কুৱেশ্যনখিনি চাবা থাৰ্টিন পইণ্ট ওৱানৰ পৰা একেধৰণৰ চোৱা থাৰ্টিন পইণ্ট থ্ৰী আছে থাৰ্টিন পইণ্ট থ্ৰী এক্সাম্পল নাম্বাৰ ছিক্সটিন আৰু এক্সাৰচাইজৰ পৰা কুৱেশ্যন নম্বৰ টু কুৱেশ্যন নম্বৰ ফ'ৰ কুৱেশ্যন নম্বৰ ছিক্স ছেম থাৰ্টিন পইণ্ট ফ'ৰ ছ' তিনিটা এক্সাৰচাইজ লোৱা হৈছে থাৰ্টিন পইণ্ট ওৱান থাৰ্টিন পইণ্ট থ্ৰী আৰু থাৰ্টিন পইণ্ট ফ'ৰ ছ' থাৰ্টিন পইণ্ট ফ'ৰৰ পৰা টুৱেণ্টি ফ'ৰ এক্সাম্পল নাম্বাৰ টুৱেণ্টি ফ'ৰ এক্সাম্পল নাম্বাৰ টুৱেণ্টি এইট আৰু এক্সাম্পল নাম্বাৰ টুৱেণ্টি নাইন এই তিনিটা এক্সাম্পল চাবা নেক্সট এক্সাৰচাইজৰ পৰা থাৰ্টিন পইণ্ট ফ'ৰ এক্সাৰচাইজৰ পৰা ফাইভ নম্বৰ ছিক্স নাম্বাৰ এইট নাম্বাৰ নাইন নাম্বাৰ চ' প্ৰভাবিলিটিত তোমালোকে এই চেপ্টাৰটো অকণ ভালকৈ চাই ল'বা ইয়াত ইম্পৰ্টেণ্ট কুৱেশ্যন থাকে ছ' ডাইৰেক্ট কুৱেশ্যন দিয়ে থাৰ্টিন পইণ্ট ফ'ৰৰ পৰা আৰু থাৰ্টিন পইণ্ট ওৱানৰ পৰাও অকণ চাই ল'বা এইটো চেপ্টাৰ অকণ ইম্পৰ্টেণ্ট ইয়াৰ পৰাও তোমালোকে কুৱেশ্যন দিয়ে কাৰণ ট'টেল মাৰ্কছ ইয়াত টেন আছে ছ' দুটা কুৱেশ্যন এটা ছিক্স মাৰ্কৰ হ'ব আৰু এটা ফ'ৰ মাৰ্কছৰ হ'ব গতিকে ছিক্স মাৰ্কৰ কুৱেশ্যনটো এই থাৰ্টিন পইণ্ট ফ'ৰৰ পৰা দিয়ে আৰু ফ'ৰ মাৰ্কছৰ কুৱেশ্যন থাৰ্টিন পইণ্ট ওৱান কেতিয়াবা থাৰ্টিন পইণ্ট ওৱানৰ লগত থাৰ্টিন পইণ্ট টু অ'ৰ থাকে থাৰ্টিন পইণ্ট থ্ৰীৰ লগত থাৰ্টিন পইণ্ট ফ'ৰ অ'ৰ থাকে অৰ্থাৎ থাৰ্টিন পইণ্ট থ্ৰীৰ পৰা এটা কুৱেশ্যন হ'ব থাৰ্টিন পইণ্ট ফ'ৰৰ পৰা এটা কুৱেশ্যন হ'ব এই দুটা কুৱেশ্যনৰ মাজত তোমালোকৰ অ'ৰ থাকিব যিকোনো এটা কুৱেশ্যন কৰিলেই হ'ল নেক্সট থাৰ্টিন পইণ্ট ওৱান আৰু থাৰ্টিন পইণ্ট টু মই এক্সাৰচাইজ থাৰ্টিন পইণ্ট টুটো ইয়াত লিখা নাই গতিকে তোমালোকে থাৰ্টিন পইণ্ট টুটো নেচালেও চলিব তোমালোকে যদি ইজি লাগে থাৰ্টিন পইণ্ট টুটো চাবা কাৰণ থাৰ্টিন পইণ্ট টু লাষ্ট ইয়াৰ একজাম্পল কুৱেশ্যন আহিছে গতিকে এইবাৰ দিয়াৰ চান্স কম তাৰ কাৰণে মই থাৰ্টিন পইণ্ট টুটো দিয়া নাই গতিকে থাৰ্টিন পইণ্ট ওৱানৰ লগত থাৰ্টিন পইণ্ট টু অ'ৰ থাকে গতিকে থাৰ্টিন পইণ্ট টু নেচাৰত চৈ দিব থাৰ্টিন পইণ্ট ওৱানটো চাই দিলে হৈ গ'ল গতিকে এই দুটা এক্সাৰচাইজ তোমালোকে চাই দিলে থাৰ্টিন পইণ্ট ওৱান আৰু থাৰ্টিন পইণ্ট ফ'ৰ এই দুটা যদি এক্সাৰচাইজ ভালকৈ চোৱা তেতিয়াহ'লে তোমালোকৰ ইয়াৰ পৰা ছিক্স মাৰ্কৰ কুৱেশ্যন এইফালে ফ'ৰ মাৰ্কছৰ কুৱেশ্যন দুইটা কমন পাই যাবা ঠিক আছে চ' প্ৰেলটিৰ পৰা টেন মাৰ্কছ তোমালোকে ইয়াৰ পৰা উঠাও পাৰিবা আৰু লিনিয়াৰ প্ৰগ্ৰেমিং লিনিয়াৰ প্ৰগ্ৰেমিং পৰা ছিক্স মাৰ্ক ধুনীয়াকৈ পাই যাবা ছ' তোমালোকে জাষ্ট এট ফাৰ্ষ্ট এই যিকেইটা মই চিলেক্টিভ কুৱেশ্যন কৰি দিলোঁ যিকেইটা চিলেকশ্যন কৰি দিলোঁ এইকেইটা কুৱেশ্যন এট ফাৰ্ষ্ট তোমালোকে ছল্ভ কৰিবা এইকেইটা ভালকৈ প্ৰেক্টিচ কৰিবা ইয়াৰ পিছত যদি তোমালোকৰ হাতত সময় থাকে তেতিয়াহ'লে বাকী কুৱেশ্যনবোৰো তোমালোকে চেষ্টা কৰিবা ঠিক আছে চ' ধুনীয়াকৈ মই তিনি নম্বৰ চেপ্তাৰ গোটেই চেপ্টাৰকেইটা মই চিলেক্টিভ কৰি দিছোঁ কুৱেশ্যন ক'তকেইটা চাবা কাৰণ তোমালোকক বহুতে কমেণ্ট কৰিছিলা যে ছাৰ আমাক চিলেকশ্যন চিলেক্টিভ কুৱেশ্যন দিয়ক কেইটামান কমন কুৱেশ্যন দিয়ক চ' এইবোৰ কুৱেশ্যন যদি তোমালোকে চোৱা ভালকৈ তোমালোকে ছিক্সটি মোৰ দেন ছিক্সটি মাৰ্কছ উঠাব পাৰিবা আৰু যিকেইজনে আৰু বেছি নম্বৰ লাগে বা মোৰ দেন এইট্টি নাইণ্টি পাব লাগে তেতিয়াহ'লে তোমালোকে বাকী কুৱেশ্যনবোৰ ছল্ভ কৰিব লাগিব বাকী এক্সাৰচাইজৰ কুৱেশ্যনবোৰো ছল্ভ কৰিব লাগিব প্ৰত্যেকটো একজাম্প'ল চল্ভ কৰিব লাগে চাই ল'বা আৰু মোৰ আগৰ ভিডিঅ'বোৰ চাবা তাতো বাকীবোৰ চাপ্তাৰৰ চিলেক্টিভ কুৱেশ্যন দিয়া আছে চ' গোটেইখিনি চাপ্টাৰ তোমালোকে চিলেক্টিভ কুৱেশ্যনবোৰ এডফাষ্ট কৰি ল'বা